এতিয়া ৰাতি পুৱা 10:30 বাজিছে। গা ধুই চাকি দি আজৰি হৈ আহিলো। আজি হৈছে জন্মাষ্টমী আৰু প্ৰথমতে জন্মাষ্টমীৰ সকলোকে শুভকামনা জনাইছো আৰু আজি ভাবিলো যে জন্মাষ্টমী উপলক্ষে এটা ভ্লগ আৰম্ভ কৰো। যিহেতু জন্মাষ্টমীৰ কাৰণে সৰুকৈ শৰাই এখন দিম বুলি ভাবিছো, গতিকে এতিয়া জন্মাষ্টমীৰ কাৰণে বাকীখিনি কাম আছে আৰু কি কি কৰো আপোনালোকক দেখুৱাই যাম অকণমান। আপোনালোকে জনাব যে আপোনালোকে জন্মাষ্টমী কিদৰে পালন কৰিলে। আচলতে যিহেতু ঘৰত থকা নহয় সেইকাৰণে যিকোনো অনুষ্ঠানৰ প্ৰতি এটা দুৰ্বলতা আছে আৰু মা প্ৰসাদ খাবলৈ গ'লে ভাল পায়, মনটো খুব ভাল লাগে আৰু এনেকুৱা কিবা এটা অনুষ্ঠান আহিলে ঘৰখনত খুব মিছ কৰা যায়। মায়ে যেনেকৈ কৰে সেইটো পৰম্পৰাকে ৰাখি সৰুকৈ দিবলৈ চেষ্টা কৰিছো, কিন্তু মাৰ দৰেটো কেতিয়াও নহয়। আৰু আহক তেতিয়াহলে দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰিছো। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু এখন মন্তব্য জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো কেনেকুৱা লাগিলে। আপোনাৰ আশা কৰিছো আজি এই ব্লগটো আপোনালোকৰ নিশ্চয় ভাল লাগিব। আজি যিহেতু জন্মাষ্টমী আৰু মোৰ ওচৰত ৰাধাকৃষ্ণৰ মূৰ্তি এটা আছিলে, এইটোকে আজি ধুই এতিয়া ৰাখিছোঁ আৰু চাকি ধূপ জ্বলাই আজৰি হ'লোঁ। লগতে ৰাতিপুৱাই গা ধুই মা প্ৰসাদ তিয়াই ৰাখিছিলোঁ আৰু এইখিনি নেদেখুৱালোঁ বাৰু। আৰু আজি লাকিলি কলপাত পাই গ'লোঁ, ভাইটি এটাক কৈ ৰাখিছিলোঁ আৰু সিদি গ'ল ৰাতিপুৱাতে। এতিয়া মা প্ৰসাদখিনি ভগৱানৰ চৰণত আগবঢ়াই লৈছোঁ, ইয়াৰ পিছতহে খোৱাৰ যোগাৰ কৰিব পাৰিম। সেইকাৰণে লৰালৰি কৰিছোঁ যে এফালে ভাতো বনাব আছে। এতিয়া মই শৰাইভাগ আগবঢ়াই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। শৰাইভাগ আগবঢ়াই লৰালৰিকৈ পায়স বনাব লৈছোঁ। যিহেতু থাপনাৰ ওচৰত পায়স দিয়া নহয় সেইবাবে পায়স মই পিছত বনাইছোঁ। ৰাতিপুৱাতে জহা চাউল আৰু কাজু কিচমিচ তিয়াই ৰাখিছিলোঁ পায়স বনাবলৈ। এতিয়া পায়সখিনি বনাই লওঁ। লগতে জন্মাষ্টমী উপলক্ষে আজি পকা লাড়ু বনাব লৈছোঁ আৰু মই বহুত লৰালৰিকৈ মানে কমকৈ দেখুৱাইছোঁ আপোনালোকক। আৰু আজি পকা লাড়ু বনাওঁতে অকণমান খেলিমেলি হ'ল, মানে গুড় বেছি হৈ গ'ল প্ৰথমতে, আকৌ পিঠাগুড়ি দিব লগা হৈ গ'ল, যাৰ বাবে মোৰ অকণমান দেৰি হ'ল। আৰু তথাপিও ভাবিলোঁ যে যিহেতু মানুহ চাৰিজন আহিব তেওঁলোকক প্ৰসাদৰ লগত দিব পালে মনটো ভাল লাগিব। আৰু এই পকা লাড়ু বনাবলৈ সকলোৱে জানে, ঠাই বিশেষে আজি জন্মাষ্টমীৰ দিনা কেঁচা লাড়ু বনায়। আৰু এইখিনি প্ৰায় 40টাৰ ওচৰা ওচৰি মোৰ লাড়ু হৈ গ'ল আৰু এই লাড়ুটো খাবলৈ খুব ভাল লাগে, আপোনালোকে ভাল পায়নে বাৰু। আৰু আজি মই পৰম্পৰাগতভাৱে বনাইছোঁ আৰু একেবাৰে পৰম্পৰাগতভাৱে বনালে জালুকৰ গুড়ি দি বনোৱা হয় এই পিঠাগুড়ি লাড়ুটো। আৰু ঠাই বিশেষে কেঁচা পিঠাগুড়ি আৰু ভজা পিঠাগুড়ি ব্যৱহাৰ কৰা হয়। প্ৰসাদ দিবলৈ ল'লোঁ, এতিয়া একেবাৰে কমকৈ দেখুৱাইছোঁ, কাকো দেখুওৱা নহ'ল, মানুহ চাৰিজন আহিলে তেওঁলোকৰ কাৰণে সজাইছোঁ। আৰু পায়সো এইদৰে মই দি দিছোঁ আৰু কলপাতত দিলোঁ। আজি মনটো কিন্তু মোৰ সঁচাকৈ খুব ভাল লাগিছে কলপাতত যিহেতু দিব পালোঁ। আৰু ৰাতি ভাত বনাই আজৰি হ'লোঁ, দেখুৱাবলৈ নহ'ল, কিন্তু এতিয়া হৈছে ৰাতি প্ৰায় 10টা আৰু ভাত খাব লৈছোঁ। আৰু আমি আজি প্ৰায় 1.5 বছৰৰ পিছত কলপাতত ভাত খাব লৈছোঁ আৰু এইদৰে তলত বহি কলপাতত ভাত খোৱাৰ মজাই সুকীয়া, নহয়নে? আৰু আপোনালোকে ভাল পায়নে বাৰু কলপাতত ভাত খাবলৈ? আমাৰ কিন্তু খুব ভাল লাগে। আৰু একেবাৰে সাধাৰণকৈ দাইল, পনীৰ চব্জি, বেঙেনা ভাজি, কাবুলী বুটৰ চব্জি, কেঁচা পিঁয়াজ আৰু জলকীয়া, লগতে অকণমান নিমখ। আৰু আজিৰ এই ভিডিঅ'টো বেছি দীঘলীয়া নকৰি শেষ কৰোঁ বুলি ভাবিছোঁ। যদিহে আজিৰ ভিডিঅ'টোৰ অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক এটা কৰিব। লগতে আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মই যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে পাই যায়। আৰু ভাইটিটোক দেখুৱালোঁ, সি ভাত খোৱাত ব্যস্ত হৈ আছে, লগতে কিবা কথা পাতি আছিলোঁ আমি। আৰু আজিলৈ আহিছোঁ, সকলোৱে ভালে থাকক, বাই বাই।